嗯。Mm. चुपके चुपके रात दिन चुपके चुपके रात दिन आंसू बहाना याद है चुपके चुपके रात दिन आंसू बहाना याद है हम कोब तक आशिकी का जमाना याद है चुपके चुपके रात दिन आँसू बहाना याद है हम कोब तक आशिकी জমা দেহে চুপকি চুপকি ৰাছো বহানা ইয়াদহে বাৰীৰ কিচেন ঠিম ফুলিছে আৰু তাৰপিছতে পিটুনীয়া আটাইতকৈ মোৰ ভাল লগা ফুল বহুত ধুনীয়া ধুনীয়া কালাৰ আহিছে এইবাৰ পিছে সময়টো অলপ দিব পৰা নাই মাচুন্দা এজোপা মোৰ টাবত চাদৰ ওপৰত খুবেই ধুনীয়াকৈ ফুলিছে তাৰপিছতে পাচলি ব্ৰকলি এইবোৰ ডাঙৰ হৈছে আৰু জাতিলাও আপোনাৰ মুখ লাগি একেবাৰে সৰি গ'ল গেলি গ'ল দুটা আছিলে তাৰপিছত বেঙেনাবোৰো গেলি গ'ল কালিৰ ওপৰৰ পৰা পেলালোঁ এইখিনি বন্ধাকবি কিছুমানে কয় মানে মই মিছাকৈ কৈ থাকোঁ বুলি ভাবে সেই গতিকে দেখুৱাইছোঁ আচলতে এইখিনি লেটিউচ হয় বহুতে চিনি পায় বহুতে নাপায় হয়তো চালাডত দি খোৱা বস্তু আৰু এইটো এইখিনি বিলাহী লাগিছে বজাৰৰ পৰা কিনি আনি ৰোৱা পুলি এইবোৰ গাজৰ কেপচিকাম ইয়াত মানে বহুত বেছি সাৰ হোৱাৰ কাৰণে পুলি আগতে বহুত মৰিলে ৰাতিপুৱাই লৰালৰি দেখিছেনে চাহ তাহ ইফালে চাহো এইফালে কমলা ফল মূল খাবলৈ সময় নাপাওঁ অফিচলৈ এনেকৈ লৈ যাওঁ আৰু তাতে খাওঁ উপায় নে কি কৰিব মানে সময় নহয়গৈ ৰাতিপুৱা ভাতো ইমান লৰালৰিকে বনাবলগীয়া হয় আজি আৰু ৰাতিপুৱা মানে দাইল ভাতবোৰ এনেই এনেকৈ দাইল ভাতবোৰ খাই খাই আমন লাগে ন সদায় সেই একেখিনি দাইল ভাত অলপ বেলেগকৈ বনাওঁ বুলি ভাবিলোঁ কেতিয়াবা মাজে মাজে মন গ'লে বনাওঁ আৰু তেল দি কালি ৰাতিয়ে মই আলু আৰু ফুলকবি বইল কৰি অকণমান মানে বইল কৰি থৈছিলোঁ ফুলকবি নহ'লে গোন্ধ এটা ওলাই এয়া গাজৰ তেলত আগতে ফ্ৰাই কৰি ল'লোঁ ফুলকবি এনেকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰি ললোঁ তাৰপিছত আলু এনেকৈ ফ্ৰাই কৰি ল'লোঁ অকণমান নিমখ দি লৈছিলোঁ তাৰপিছত আৰু তেলত এয়া গোটা পিঁয়াজ মানে এনেকৈ দুফালকেই দিছোঁ অকণমান আৰু ফ্ৰাই কৰিম অলপমান তাৰপিছত সেই ভাজি থোৱা পাচলিখিনি দিম ইয়াত বৰ মেহনত নহয় আৰু এইটো সেই মিক্স ভেজ যে ড্ৰাই বনায় ঠিক তেনেকুৱা ইয়াতে ইয়াত আৰু সেই কাজু বিলাহীত পেষ্ট নিদিয়ে তাৰপিছত হালধি অলপমান জিৰা গুড়ি ধনিয়া গুড়ি এনেকৈ দিলোঁ আৰু চাট মছলা অলপ দিলোঁ নিমখ দিলোঁ দি অলপ জাষ্ট লৰাই আপুনি যদি ইচ্ছা কৰে দুই মিনিটমান ঢাকোন মাৰি থ'ব পাৰে একদম ল' ফ্লেমত মানে মছলাখিনি ইয়াত মানে খান খাবৰ কাৰণে আৰু হৈ গ'ল বিশেষ মেহনত নাই এইটো কেতিয়াবা এনেকৈ বনাই খাই ভাল লাগে তাৰপৰা দাইল বনাইছিলোঁ তেলত জিৰা দি পিঁয়াজ জলকীয়া মগু আৰু মচুৰ দাইল মই প্ৰায় দুঘণ্টামান হ'ল তিতাই থোৱা সেইখিনি ধুই তিতাই থৈছিলোঁ আচলতে এইখিনি আৰু দিলোঁ দি ইয়াত মটৰো আছিলে এতিয়া মটৰ ছিজন নিমখ হালধি অলপ ধনিয়া গুড়ি দি গৰম পানী দি আগতে অলপ ভাজি ল'লোঁ ভাজি লোৱাটো আৰু দেখুওৱা নহ'ল তাৰপিছতে প্ৰেছাৰ দিলোঁ আৰু দি তেল মাৰিলোঁ ইয়াৰ অকল শুকান জলকীয়া আৰু নহৰু দিছোঁ আকৌ এবাৰ তেল মাৰিছোঁ মানে বৰ ধুনীয়া এটা গোন্ধ ওলায় আৰু দাইলখিনি দিলোঁ এই দাইলটো অলপ থপথপিয়ালে ভাল লাগে সুধা ভাতকেইটা খাই বেয়া লাগে যে অলপ গৰু ঘিউ দিলোঁ আৰু প্ৰেছাৰত জিৰা কেইটামান দিলোঁ জিৰা ৰাইচ বনাবৰ কাৰণে মটৰ দিলোঁ চাউল তিতাই থৈছিলোঁ ৰেগুলাৰ যিটো ৰাইচকেইটোৱে আৰু নিমখ অকণমান নিমখ দিলে ভাল হয় আৰু টেষ্টটো নহ'লে চাউলবোৰ কিবা মানে সোৱাদ নথকা নিচিনা লাগে গৰম পানী দি জাষ্ট পোলাওৰ নিচিনা অলপ আৰু তেনেকৈ বনালোঁ এতিয়া ভাত বাৰি লৈছোঁ এয়া গৰমে গৰমে দাইল দাইলখিনি খুবেই ধুনীয়া হৈছিলে খাওঁতে গম পাইছোঁ সেয়া মিক্স ভেজ সদায় দাইলভাত কিমান খাই থাকিব ন অকণমান এনেকৈ জুতি লগোৱাকৈ বনালে বেলেগ ভাল লাগে একেখিনি বস্তুৱে হয় ফুলকবিবোৰ অকণ গোন্ধ এটা ওলাই থাকে নহয় মই ৰাতিয়ে কালি কাটি মানে গৰম পানীত বইল কৰি আলু আৰু ফুলকবি থৈ দিছোঁ মটৰ আনিছিলোঁ কালি মটৰ খোৱাই নাই বা ৰাতিপুৱা উঠি আৰু বনোৱাটো লাগিছোঁ আৰু আজিকালি উঠোঁ অকণমান দেৰিকৈ গাটো যে ভাল নহয় ডক্টর একদম ঠান্ডা লাগাবলে মনা কৰিছে সেই গতিকে মানে নিজকে নিজে আৰু কেয়াৰ লৈ থাকোঁ উশাহটো লোৱাত দিগদাৰ হৈ যায় মানে মুখ্যমন্ত্ৰী মুখ্যমন্ত্রী আহিব যোৰহাটলৈ ডিউটি আছে আৰু আর যাওঁ ঠাণ্ডা দিনত ভাতকেইটা গৰমে গৰমে খাই ভাল লাগে হয়নে এনেকুৱা এটা লৰালৰি হয় কি ক'ব পাচলি অলপ আনিলেও গহুত হৈ যায় মুখখন লুটোৱাৰ তাতে চিকতা নহয় অকণমান এপোৱা এপোৱা আনি থাকিব নোৱাৰোঁ সৰহকৈ আনি থৈ দিওঁ বনাই খাই পোৱা গান গোৱা শুনিলে ভিডিঅ'টো আচলতে কেলে দিছিলোঁ জানে কি আছিলো কি হৈ গ'ল যে আচলতে মানে শান্তি মোৰ জীৱনত নাহি থাকে মই শাস্ত্ৰীয় সংগীতৰ মানে আলিম লৈছিলোঁ শ্ৰীমন্তী সেন নামৰ এগৰাকী বাইদেউৰ ওচৰত বাইদেউ দহাৰ পৰা আমাৰ বাছবাৰীত আছিলে এতিয়া বাইদেউ বৰ্তমান ডিমাপুৰত ন বছৰৰ আঠ বছৰমান বয়স থাকোঁতে মায়ে মানে প্ৰদীপ বৰ্মা নামৰ যোৰহাটৰ এজন খুব পুৰণা আৰু যিসকল পুৰণা তেওঁলোকে গম পায় শাস্ত্ৰীয় সংগীতৰ এজন মানে গুৰু আছিল তেওঁৰ ওচৰত পঠিয়াইছিলে তেতিয়া ইমান নাজানো আৰু খুবেই বেংগলী ছোৱালী চব বেংগলী ছোৱালী তেওঁৰ ওচৰত আহে লাজতে গৈ গুচি আহি সিহঁতি বৰ গালবোৰ চিকুটি থাকে মোৰ সৰু যে তেতিয়াই বাইদেউখন ডাঙৰ ডাঙৰ আৰু মোৰ সেই সময়ত চুলিবোৰ একদম ৰঙা আছিলে ফৰেনৰ নিচিনা খুব চকুত আহি গানবোৰ মই এৰি দিলোঁ আৰু পিছত শ্ৰীমন্তী বাইদেউৰ ওচৰত শিকিলোঁ শাস্ত্ৰীয় সংগীত অলপ অলপ তেওঁলোকে গাই ভাল পাওঁ অসমীয়াতকৈ হিন্দী গানবোৰ মোৰ খুবেই ভাল লাগে চখ স্কুলীয়া জীৱনত ভালমান পুৰস্কৃত হৈছিলোঁ সদৌ অসম বৃত্তিটো পুৰস্কৃত হৈছিলোঁ আপোনাকে দেখিছে চাগে আগৰ মোৰ ব্লগবোৰত প্ৰমাণ পত্ৰবোৰ চব ভাতকেইটা খাওঁ ডিউটিলৈ যাওঁ দেই